মাই ইডলি ষ্টেণ্ডৰ পৰা পিঠাখিনি ওলাই ল'ব লাহে লাহে, বহুত গৰম আছে। এতিয়া মাই পিঠাখিনি ওলাই আছে। পিঠাখিনি হৈ গ'ল আৰু এতিয়া আমি জুই পুৱাই আছোঁ, যিহেতু বহুত ঠাণ্ডা দিছে এইকেইদিন। আৰু ওচৰৰে আবাহন হৈছে জুই পবাহ, একেলগে গোটেইকেইটাই জুই পুৱাই আছোঁ। অলপ সময় জুই পুৱাই তাৰপিছত হ'ব ভাত বনাব যাবৰ কাৰণে, ভাতৰ যোগাৰ কৰিব লাগিব। আয়া মাৰ লগত মই, ঋষি আৰু আমাৰ আগত আছে আবাহন, গোটেইকেইটাই জুই পুৱাই আছোঁ। জুই পুৱাই আহিলোঁ আৰু মায়ে ফালে ভাতত লাগিছে, আৰু মাক মই অলপমান যোগাৰ কৰি দিওঁ। আজি ভেটি মাংস আনিছে, মাংসখিনি বনাবৰ কাৰণে আদা নহৰুখিনি মই মাক যোগাৰ কৰি দিওঁ, আৰু আলু চালু কাটি দিওঁ সেইখিনি। এতিয়া সোনকালে হৈ যাব, যিহেতু এতিয়া আমি ভাত খাই আৰু যামে ৰুমত। আৰু এতিয়া বিচনাত, আৰু আজি বহুত ঠাণ্ডা দিছে কাৰণে ভাইটিৰ মাফলাৰ এখন পিন্ধি লৈছোঁ। কাণত ঠাণ্ডা লাগিলে মোৰ মাথাৰি উঠে, সেইকাৰণে এনেদৰে এতিয়া বিচনাত মেটে সামু দিছোঁ ঋষিয়ে সময়। এনে দেখা ঋষি ঠাণ্ডা কেনে, ঠাণ্ডা কেনে দেখা? ঠাণ্ডা নাই, ঠাণ্ডা নাই তোমাৰ? ঠাণ্ডা লগা নাই? উঠাচোন, আমাৰ ঠাণ্ডা লগা নাই, ঠাণ্ডা লগা নাই, নাই ঠাণ্ডা। গরম লেগেছে, তোমার ঠান্ডা রাখছে না? আর আমার এসে ঠান্ডা আর গরম কি বুঝিয়ে নেব, দাদা বহুত ঠান্ডা আছে, বহুত ঠান্ডা। আমাৰ ঋষি ব্লক কৰিছে আজি, আমাৰ ঋষি।